নমস্কাৰ বন্ধু বান্ধৱীসকল, আব্দুল আছাম ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আপোনালোকে যিহেতু গম পাইছে যি বহুতো ইউটিউবৰ ভিডিঅ' দেখি আছে যে অসম চৰকাৰৰ ফালৰ পৰা আত্মসহায়ক গোটসমূহৰ প্ৰত্যেকজন সদস্যলৈ 50,000কৈ টকা সাহাৰ্য আগবঢ়োৱা হ'ব। এই সাহাৰ্য লাভ কৰিবলৈ আপোনালোকে অনলাইন আবেদন কেনেকৈ কৰিব এই ভিডিঅ'টোত মই সেইটো জনাম। যিহেতু অনলাইন আবেদনৰ লিংক যোৱাকালি খুলি দিছে, আপোনালোকে মোৰ ভিডিঅ'টো চাই কেনেকৈ অনলাইন আবেদন কৰিব সম্পূৰ্ণ ডিটেইলছ পাব পাৰিব। গতিকে ভিডিঅ'টো স্কিপ নকৰি সম্পূৰ্ণকৈ চাই থাকক। কিন্তু ইয়াৰ পূৰ্বেই আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু কাষতে থকা বেল আইকনটো দবাই দিয়ক। এই আঁচনিখনৰ সম্পূৰ্ণ নাম হৈছে স্বামী বিবেকানন্দ আছাম য়ুথ এম্পাৱাৰমেণ্ট যোজনা, চমুকৈ সভ্যম। এই আঁচনিখনৰ পৰা আপোনালোকে 50,000 টকা প্ৰত্যেকজন সদস্যই পাবলৈ সক্ষম হ'ব। এই আঁচনিখনৰ দ্বাৰা 2,00,000 হিতাধিকাৰী লাভান্বিত হ'ব। এই আঁচনিখনৰ অন্তৰ্গত আপোনালোকে কি কি এলিজিবিলিটি হ'ব লাগিব, আপোনালোক মাষ্ট বি, আপোনালোকৰ প্ৰথম এলিজিবিলিটি হৈছে আপোনালোক পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আছাম হ'ব লাগিব, আপোনালোকৰ এজ ন্যূনতম 40 বছৰৰ তলত হ'ব লাগিব, আপোনালোকে 10th পাছ অৰ্থাৎ মেট্ৰিক পাছৰ চাৰ্টিফিকেট থাকিব লাগিব, আৰু আপোনালোকে 2020 চনৰ ছেপ্টেম্বৰৰ আগত যিকোনো এটা গ্ৰুপ বা ছেল্ফ হেল্প গ্ৰুপত থাকিব লাগিব, আত্মসহায়ক গোটৰ ভিতৰত থাকিব লাগিব। প্ৰথমতে আপোনালোকে আপোনালোকৰ মোবাইল বা কম্পিউটাৰত ক্ৰোম ব্ৰাউজাৰটো অ'পেন কৰি ল'ব। যদি আপোনালোকে মোবাইলত ক্ৰোম ব্ৰাউজাৰ অ'পেন কৰে তেন্তে 3 ডটত গৈ পেলাই আপোনালোকে ডেস্কটপ ছাইট অন কৰি ল'ব। তাৰপাছত আপোনালোকে মোৰ এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত এটা লিংক দিয়া হ'ব, সেই লিংকটো ক্লিক কৰি আপোনালোকে ডাইৰেক্ট এই পেজখন অ'পেন হ'ব। এই পেজখনৰ আপোনালোকে দেখিবলৈ পাইছে স্বামী বিবেকানন্দ য়ুথ এম্পাৱাৰমেণ্ট যোজনা। এতিয়ালৈকে অসমত কিমানটা গ্ৰুপ ৰেজিষ্টাৰ্ড হৈ আছে, 2622টা গ্ৰুপ ৰেজিষ্টাৰ্ড হৈ আছে আৰু এতিয়ালৈকে 4খন এপ্লিকেশ্যনহে ছাবমিট কৰিছে। আপোনালোকে দেখিব পাৰিছে গোটেই অসমত মাত্ৰ 4খন এপ্লিকেশ্যনহে ছাবমিট কৰিছে, অৰ্থাৎ এইখন যোৱাকালিহে এই এপ্লিকেশ্যন লিংকটো খুলি দিছে অসম চৰকাৰে। আপোনালোকে এতিয়া কি কৰিব, নিউ ৰেজিষ্ট্ৰেশ্যন দেখিছে, ইয়াত নিউ ৰেজিষ্ট্ৰেশ্যন অপশ্যনটোত ক্লিক কৰি দিব। তাৰপাছত আপোনালোকৰ এনেধৰণৰ এখন পেজ খোল খাব, ইয়াত দেখিছে গ্ৰুপ নেম এণ্ড মোবাইল নাম্বাৰ। আপোনালোকে গ্ৰুপ নেমত ক্লিক কৰি আপোনালোকৰ যিটো ছেল্ফ হেল্প গ্ৰুপ বা আপোনালোকে যিটো গ্ৰুপত সোমাই আছে সেই গ্ৰুপটোৰ নাম লিখি দিব আৰু ইয়াত মোবাইল নাম্বাৰটো লিখি দিব আৰু জেনেৰেট অ'টিপিত ক্লিক কৰি দিব। তেতিয়া এটা আপোনালোকে যিটো মোবাইল নাম্বাৰ দিছে তালৈ এটা অ'টিপি যাব, অৰ্থাৎ 1-টাইম পাছৱৰ্ড যাব। সেই 1-টাইম পাছৱৰ্ডটো আপোনালোকে তাত ভৰাব লাগিব। এনেধৰণে আপোনালোকৰ অ'টিপিটো আহিব আৰু ইয়াত এই ঘৰটোত আপোনালোকে অ'টিপিটো ভৰাই দিব। এয়া মোৰ মোবাইলত এতিয়া অ'টিপি আহি গৈছে। ছাবমিট কৰাৰ লগে লগে এনেধৰণে আপোনালোকৰ পাছৱৰ্ড ক্ৰিয়েট কৰিবলৈ আহিব। আপোনালোকে নিজে এটা পাছৱৰ্ড ক্ৰিয়েট কৰি ল'ব, ইয়'ৰ পাছৱৰ্ড আৰু কনফাৰ্ম পাছৱৰ্ড, আপোনালোকৰ মনৰ ইচ্ছাৰে এটা ষ্ট্ৰং পাছৱৰ্ড। পাছৱৰ্ড বনাবলৈ আপোনালোকে ওপৰত যিটো ৰঙাকৈ আখৰকেইটা আছে সেইকেইটা ভালকৈ পঢ়ি ল'ব, যে এই মিনিমাম অফ 8 কেৰেক্টাৰ, 8টা কেৰেক্টাৰ থাকিব লাগিব পাছৱৰ্ডটোত, এটলিষ্ট 1 আপাৰকেছ এলফাবেট, এটা এলফাবেট থাকিব লাগিব, এটলিষ্ট 1 লৱাৰকেছ এলফাবেট, এটা স্মল লেটাৰ থাকিব লাগিব, 1 ডিজিট এণ্ড 1 স্পেচিয়েল কেৰেক্টাৰ, এটা সংখ্যা থাকিব লাগিব আৰু এটা স্পেচিয়েল কেৰেক্টাৰ থাকিব লাগিব। তাৰপাছত আপোনালোকে ছাবমিটত ক্লিক কৰি দিব। এয়া দেখিছে আপোনালোকৰ গ্ৰেট, ইউ হেভ বিন ছাকচেছফুলি ৰেজিষ্টাৰ্ড। এনেকৈ আপোনালোকে ৰেজিষ্টাৰ্ড হৈ যাব। তাৰপাছত আপোনালোকে ক্লিক হিয়াৰ টু লগ ইন, এই লগ ইনটোত ক্লিক কৰি দিব আকৌ লগ ইন হ'বলৈ। এনেকৈ লগ ইনটোত ক্লিক কৰি দিব। তাৰপাছত আপোনালোকৰ একেধৰণে আগৰ যেনেকৈ পেজটো আহিছিলে সেই পেজটোতে আকৌ ৰিডাইৰেক্ট হৈ আহি যাব। তাৰপাছত আপোনালোকে ইয়াত যিটো দেখিছে গ্ৰুপ, এইটো গ্ৰুপত ছিলেক্ট কৰিব। চ' ইউজাৰ নেম অৰ মোবাইল নাম্বাৰ, আপোনালোকে ইউজাৰ নেম দিয়া নাছিলে গতিকে মোবাইল নাম্বাৰ, যিটো মোবাইল নাম্বাৰ দিছিলে সেই মোবাইল নাম্বাৰটো ইয়াত দিব আৰু পাছৱৰ্ডটো ইয়াত দিব। তাৰপিছত ইয়াত যিটো একেটা এই 89313 যিটো আছে সেইটোকে এই ঘৰটোত ভৰাই দিব, যিটো থাকে আপোনালোকৰ তাত সেই ঘৰটো ইয়াত ভৰাই দিব, এইটো কেপচাটো ইয়াত ভৰাই দিব। তাৰপাছত আপোনালোকে লগ ইন বটনটোত ক্লিক কৰি দিব। যেতিয়া আপোনালোকে লগ ইন হ'ব তেতিয়া আপোনালোকৰ এইটো হৈছে প্ৰফাইল, আপোনালোকৰ গ্ৰুপ নেম, আপোনালোকে এনেধৰণে আহি যাব আপোনালোকৰ গোটেইখিনি ডিটেইলছ যিখিনি ছাবমিট কৰিছিলে। ইয়াত আপোনালোকে যিটো ইডিট অপশ্যন দেখিছে তাত ক্লিক কৰি দিব। তেতিয়া ক্লিক কৰিলে ইয়াত আপোনালোকে ইয়াত গ্ৰুপ ইমেইল, গ্ৰুপৰ যদি ইমেইল আছে, গ্ৰুপ ডিষ্ট্ৰিক্ট, মেক গ্ৰুপ এড্ৰেছ ইয়াত ভৰাব, গ্ৰুপ পিনক'ড ভৰাব, গ্ৰুপ বেংক একাউণ্ট নাম্বাৰ ভৰাব, গ্ৰুপ কনফাৰ্ম একাউণ্ট নাম্বাৰ ভৰাই দিব, ইয়াত একাউণ্ট নাম্বাৰটোকে ইয়াত আকৌ কনফাৰ্ম কৰি দিব, গ্ৰুপ বেংক IFSC কোডটো ইয়াত ভৰাই দিব। তাৰপিছত ইয়াত গ্ৰুপ বেংক পাছবুক আগতে স্কেন কৰি থ'ব সেইটো আপোনালোকে ইয়াত ভৰাই দিব পাৰিব, ইয়াত ব্ৰাউজ কৰি পেলাই, এনেকৈ ব্ৰাউজ কৰি পেলাই ইয়াত আপোনালোকে ভৰাই দিব পাৰিব।
কিন্তু জানি থব যে সেই আপুনি যিটো ডকুমেণ্ট ভৰাব সেইটো পি ডি এফ ফৰ্মত হ'ব লাগিব আৰু মাত্ৰ 1 MB হ'ব লাগিব। 1 MBতকৈ যদি বেছি হয় ইয়াত আপলোড নহ'ব আৰু পি ডি এফ ফৰ্মত হ'ব লাগিব। আৰু ইয়াত ৰেজিষ্ট্ৰেশ্যন ফৰ্মখন ইয়াত ভৰাই দিব আপোনালোকৰ গ্ৰুপৰ। ইয়াত ডি চি অফিচৰ যিটো ফৰ্ম তাত দুখন ভৰাই দিব। ইয়াত আধাৰ ডকুমেণ্ট কিবা থাকিলে ইয়াত ভৰাই দিব। ইয়াত ব্ৰাউজ কৰি পেলাই ইয়াত আধাৰ ডকুমেণ্টৰ কি ভৰাব মানে সেইটো ইয়াত লিখিব পাৰিব। ইয়াত আধাৰ ডকুমেণ্টৰ নামটো আৰু ইয়াত আধাৰ ডকুমেণ্ট ব্ৰাউজ কৰি পেলাই ভৰাই দিব। আৰু ছেল্ফ ডিক্লাৰেশ্যন, আপোনালোকে কিবা ডিক্লাৰেশ্যন কৰিব বিচাৰে যদি ডিক্লাৰেশ্যন কৰিব পাৰিব। আৰু ছেভ বেচিক ডিটেইলছত ক্লিক কৰিব। তাৰপিছত আপোনালোকে এই ইয়াত যে আছে এপ্লিকেশ্যন এই এপ্লিকেশ্যনত ক্লিক কৰি দিব। ক্লিক কৰাৰ পাছতে আপোনালোকৰ এপ্লিকেশ্যনখন খোল খাব। এইখনেই হৈছে মেইন এপ্লিকেশ্যন। আপোনালোকে ইয়াত দেখিছে ফৰ অফিচ ইউজ অনলি, এইটো কেৱল কাৰ্যালয়ৰ বাবে ব্যৱহাৰ, ইয়াত আপোনালোকে একো কৰিব নালাগে। ইয়াত আপোনালোকে নেম, ডেট অফ বাৰ্থ, এইটো নট ডিটেইল নো ডিটেইলছ ফাউণ্ড দেখুৱাব পাৰে যিহেতু আপোনালোকে একো ডিটেইলছ এতিয়ালৈকে দিয়া নাই। যেতিয়া আপোনালোকে ডিটেইলছখিনি দি দিব তেতিয়া আপোনালোকৰ ইয়াত ডিটেইলছখিনি দেখাবলৈ আৰম্ভ কৰিব। আপোনালোকে ফৰ্মখন লাহে লাহে পূৰাবলৈ আৰম্ভ কৰিব। ইয়াত আপোনালোকে বিজনেছ ইনফৰ্মেশ্যন, ব্যৱহাৰ তথ্যখিনি দিব পাৰিব। আপোনালোকে সেই গ্ৰুপটোৰ কি হয় ইয়াত দিব, স্বত্বাধিকাৰী, অংশীদাৰী, প্ৰাইভেট লিমিটেড, লিমিটেড কোম্পানী, আন কোনো, ইয়াত আপোনালোকে যিটো অপশ্যন তাত ভৰাই দিব। বৰ্তমানৰ ব্যৱসায়, কাৰেণ্ট বিজনেছ এড্ৰেছ ইয়াত ঠিকনাটো দিব। ব্যৱসায় পৰিসৰ, ব্যৱসায় পৰিসৰটো দিব, আপোনালোকে ৰেণ্টেড ভাড়া বিনিময়ত কৰে নে স্বত্বাধিকাৰী সেইটো দি দিব। ষ্টেটটো আপোনালোকৰ অট'মেটিক ছিলেক্ট হৈ থাকিব, এইটো এইখন যিহেতু অসমৰে এখন স্কিম গতিকে এখন ৰাজ্য সেইটো অসমৰে হ'ব। ডিষ্ট্ৰিক্ট আপোনালোকে ইয়াত ছিলেক্ট কৰি আপোনালোকৰ কি ডিষ্ট্ৰিক্ট ইয়াত ভৰাব পাৰিব, বাক্সা, বৰপেটা, আপোনাৰ গোটেইখিনি ডিষ্ট্ৰিক্ট থাকিব, তাৰ পৰা ছিলেক্ট কৰি ল'ব। ইয়াত আপোনাৰ পিনক'ডটো ভৰাব, ইয়াত আপোনাৰ ইমেইলটো দিব, মোবাইল নাম্বাৰ অট'মেটিক জেনেৰেট হৈ থাকিব, ইয়াত আপোনালোকে টেলিফোন নাম্বাৰটো দিব পাৰে। ব্যৱসায়িক ক্ৰিয়াকলাপ, আপোনালোকে বৰ্তমান ইয়াত উপস্থিত কি কি ক্ৰিয়াকলাপ কৰিছে তাত ইয়াত এই ঘৰটোত ভৰাব লাগিব আৰু ইয়াত প্ৰস্তাৱটো দিব পাৰিব। আৰম্ভণি তাৰিখটো ইয়াত দিব, আপোনালোকে ইয়াত কেলেণ্ডাৰৰ পৰা ছিলেক্ট কৰিব পাৰিব। সংস্থাটো পঞ্জীকৃত নে, আপোনালোকে যিটো গ্ৰুপ সেইটো ৰেজিষ্টাৰ্ড হয় নে নহয়, ইয়াত ইয়েছ অৰ ন' হয় বা নহয় ইয়াত ক্লিক কৰি দিব। আৰু ইয়াত আপোনালোকে ঘোষণা বা অংগীকাৰ সকলো ধৰণৰ ইয়াত যদি ইয়াতে আছে, মই প্ৰদান কৰা সকলো তথ্য সত্য, শুদ্ধ আৰু সম্পূৰ্ণ বুলি মই সাক্ষ্যদান কৰিছোঁ, মই কোনো বেংকৰ ঋণ পৰিশোধ কৰাত ব্যৰ্থৰূপে চিহ্নিত নহয়, এইখন আপোনালোকে পঢ়ি ল'ব এইখিনি। আৰু ইয়াত টিকমাৰ্ক লগাই দিব আৰু টিকমাৰ্ক লগাই ইয়াত ছাবমিট বাটনটোত ক্লিক কৰি দিব। এনেকৈ আপোনালোকে ফৰ্মখন ছাবমিট কৰাৰ পাছত যি স্বামী বিবেকানন্দ আসাম ইউথ এমপ্লয়মেণ্ট যোজনা চেভিয়াম যিটো যোজনাৰ পৰা আপোনালোকে 50,000 টকা হিতাধিকাৰী হ'ব পাৰিব। মোৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থকাৰ বাবে ধন্যবাদ। আপোনালোকে যদি ভিডিঅ'টোৰ কিবা উপকাৰ যেন পালে লাইক কৰিব, ভিডিঅ'টো বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিব আৰু আপোনালোকৰ ৰায় কমেণ্টত জনাবলৈ নাপাহৰিব। আৰু এনেধৰণৰ আপডেট পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।